Hello friends, Sangeeta's blogger and another video like my Sangeeta apnalok sokolke swagatam janaisu. Friends, আমি আছো ইয়া ডিব্ৰুগড়ৰ জ্যোৎস্না চিনেমা হলত আৰু চাবলৈ আহিছোঁ ৰাঘৱ ইয়া মিষ্টাৰো আছে আমি দুয়োজনে ইয়া লাষ্ট শ্ব' চাবলৈ আহিছোঁ 6:45ৰ পৰা ষ্টাৰ্ট হ'ব আৰু এতিয়া কেইটা বাজিছে 6টা বাজি গৈছে আৰু আমি টিকেট কাটি মেলি আজৰি হ'লোঁ এতিয়া বহি আছোঁ মানে মাজৰ যিটো শ্ব' সেইটো শেষ হোৱা নাই সেইটো শেষ হ'লে আমাৰ লাষ্ট শ্ব'টো ষ্টাৰ্ট হ'ব আৰু এতিয়া ৱেইট কৰি আছোঁ তাৰপাছত ঘৰৰ পৰা ওলাইহে আপোনালোকক ক'ম চিনেমাখন চাই কেনেকুৱা লাগিল ৰাঘৱৰ কিছু দৃশ্যাংশ চাওকচোন ৰাঘৱ চাই এয়া হলৰ পৰা ওলাই আহিছোঁ আৰু চিনেমাখন চাই সঁচাকৈ খুবেই ভাল লাগিলে বৰ ধুনীয়া এটা কাহিনী আৰু খুব দ্ৰুতগতিত আগবঢ়া এই ৰাঘৱৰ কাহিনীভাগ আপোনালোকেও চাবচোন চাই সঁচাকৈ খুবেই ভাল লাগিলে আৰু এতিয়া লজৰ ৰুমলৈ যাওঁ আপোনালোকক গৈ তাতে লগ পাম আৰু চিনেমা চাই মেলি হোৱাৰ পাছত এয়া আমি পেট পূজা কৰিবৰ কাৰণে সোমাইছোঁ দেই আমাৰ ভাতৰ থালি আহি গ'ল কেইবাবিধো চব্জি পাপৰ নেমু চাটনি বেঙেনাৰ বৰ দালি আৰু ঢেৰ কিবাকিবি আহি গ'ল দেই লগতে আমি অৰ্ডাৰ দিছিলোঁ হাঁহৰ মাংস এয়া মিষ্টাৰ আৰু মোৰ দুয়োজনৰে হাঁহৰ মাংসৰ প্লেট আৰু এয়া ভাতৰ থালিখন এইফালে ৰ'বলৈ সময় নাই মিষ্টাৰে খোৱা বোৱা আৰম্ভ কৰিয়ে দিলে দেই ফ্ৰেণ্ডছ লজ আহি পালোহি আৰু এতিয়া 9টা বজাই নাই 5 মিনিট এতিয়াও বাকী আহোঁতে বাটতে হোটেলতে ভাত খাই আহিলোঁ ৰাতিৰ ভাত এতিয়া খুব ভাগ্য লাগিছে কাৰণ ৰাতিপুৱাতেই গহপুৰৰ পৰা আহিছোঁ আমি আৰু আবেলি 4টা বজাত পাইছোঁহি 4টা বজাত নহয় আমি কেইটা 1:30-2টামানত পাইছোঁহি তাৰপিছত অকণমান সময় ৰেষ্ট লৈ আমি এয়া চিনেমা চাবলৈ ওলাই গ'লোঁ আপোনালোকে দেখিছে মানে মই ব্লগটো চিনেমা হলৰ পৰাই যিহেতু ষ্টাৰ্ট কৰিছিলোঁ তেতিয়াহ'লে এতিয়া ভাগৰ লাগিছে যিহেতু কাপোৰ কানি চেঞ্জ কৰি হাত ভৰি ধুই ফ্ৰেছ হৈ লওঁ তাৰপিছতহে আপোনালোকক পুনৰ লগ পাম ফ্ৰেণ্ডছ হাত মুখ ধুই মই ফ্ৰেছ হৈ ল'লোঁ আৰু এতিয়া কি কৰিম গম পাইনে কাইলৈ ৰাতিপুৱা চুলি লগাবৰ কাৰণে মই হেনাখিনি এতিয়াই ৰেডি কৰি থ'ম মানে পানীত আজিয়ে মই মিক্স কৰি থ'ম তেতিয়া হেনাৰ কালাৰটো ডাৰ্ক হ'ব আৰু মই
পুষ্পা হেনা ইউজ কৰো তেতিয়া কালাৰটো ধুনিয়া হয় আৰু মই কেনেকৈ পানী নাই একেবাৰে সাধাৰণ পানী মানে হেনাখিনি বাটি এটাত লৈ পানী দি এনেকৈ মিক্স কৰি থ'ম আৰু মই যিমানটো জোখত মই বেছি পাতল হ'লে বেয়া পাওঁ মানে ডাঠকৈ লগাম তেনেকৈ কৰিম ৰেডি কৰিম আপোনালোকে চাই থাকিব মই এয়া পুষ্প হেনা ইউজ কৰো আৰু এইটো মই এই বাটিটোত মিক্স কৰিম এতিয়া পেকেটত থকা গোটেইখিনি হেনা মই এয়া বাটিটোত উলিয়াই লৈছোঁ এয়া দেখিছে আপোনালোকে তাৰপাছত অলপ অলপকৈ পানী দি মই এয়া মিক্সাৰটো বনাই লৈছোঁ মানে বেছি ডাঠো কৰা নকৰোঁ মই আৰু বেছি পাতলো নকৰোঁ এটা স্মুথ পেষ্ট মই ৰেডি কৰি ল'ম এয়া দেখিছেনে মই এইটো জোখতে ৰাখিছোঁ বেছি ডাঠো কৰা নাই আৰু বেছি পাতলো কৰা নাই আৰু এইখিনি মই গোটেই ৰাতিটো ৰাখি থ'ম আৰু মই ৰাতিপুৱা লগাম চুলিত হেল্ল' ফ্ৰেণ্ডছ গুড মৰ্ণিং যোৱাকালিৰ ব্লগটো মই কণ্টিনিউ কৰিব নোৱাৰিলোঁ আৰু আজি হৈছে নেক্সট ডে এয়া দেখিছেনে যোৱাকালি ৰাতি যে মই হেনাখিনি মিক্স কৰি থৈছিলোঁ এয়া চুলিত লগালোঁ আৰু এতিয়া ৰাতিপুৱা 7টা বাজিছে মই দুঘণ্টা ৰাখিম তাৰপাছত 8টা বজাত চুলিখিনি ধুই দিম 8টা বজাত চুলিখিনি ধোৱাৰ পাছত ইয়াৰ কালাৰটো কেনেকুৱা আহে মই আপোনালোকক দেখাম তেতিয়াহ'লে আজিৰ আকৌ ভিডিঅ'টো ষ্টাৰ্ট কৰিছোঁ আপোনালোকে কণ্টিনিউ চাই থাকিব অকণো স্কিপ নকৰিব ফ্ৰেণ্ডছ মই এয়া চুলিখিনি ধুই গামোচা এখনেৰে এনেকৈ খোপা বান্ধি থৈছোঁ চুলিখিনি ভালদৰে শুকাবৰ কাৰণে আৰু চুলিত হেনাৰ ৰং কিমান ডাঠকৈ লাগিছে মানে চুলিখিনি ভালদৰে শুকালেহে দেখাব পৰা যাব মই দুঘণ্টা আঢ়ৈঘণ্টামান ৰাখি দিছিলোঁ হেনাখিনি তাৰপাছত এতিয়া 11টা বাজিছে চুলিখিনি ভালদৰে শুকাই লওক তাৰপাছত মই কেনেকুৱা চাইন আহিছে মানে চুলিখিনি কেনেকুৱা কালাৰ হৈছে মই দেখাব পাৰিম আপোনালোকক ফ্ৰেণ্ডছ চুলিখিনি শুকোৱাৰ পাছত মই ইয়াক খনিৰে আঁচুৰি ল'লোঁ আৰু চুলিখিনি ইমানেই কালাৰ আহিছে মই দেখাই দিছোঁ আপোনালোকক ধৰিব পাৰিছেনে নাই পৰা নাজানো বাৰু ইয়াৰ মানে মই যিটো যেনেকুৱা কালাৰেই বিচাৰিছিলোঁ তেনেকুৱা কালাৰেই পাইছোঁ চুলিখিনি মই যিহেতু ব্ৰাউন কালাৰ হেনা ইউজ কৰিছোঁ পুষ্প হেনা আৰু চুলিখিনি ইমানটো ডাৰ্ক হৈছে মই প্ৰায়ে কৰি থাকোঁ এই পুষ্প হেনাটো এনেকুৱা হৈছে আৰু আৰু এতিয়া আমি এফালে ওলাই যাম ক'ত যাম ঠিক কৰিম আপোনালোকক দেখাই থাকিম আপোনালোকে সম্পূৰ্ণ ভিডিঅ'টো চাই থাকিব আমি এফালে আহিম বুলি যে কৈছিলোঁ আহিছোঁ আচলতে ভাত খাবলৈ দুপৰীয়া ভাত লুজুৰ ওচৰতে খাম মানে আমি দুদিনৰ কাৰণে অহাৰ যিহেতু আহিছোঁ সেইকাৰণে আমি খোৱা মানে বনাব পৰাকৈ একো ব্যৱস্থা কৰি অনা নাই বাহিৰতে খাইছোঁ আৰু এতিয়া দুপৰীয়া ভাত খাজ খাবলৈ আহিছোঁ আমি থকা ৰুমৰ ওচৰতে আছামিজ কিটচেন নামৰ আমি গোটেইখনলৈ আমাৰ ভাতৰ থালি আহি গ'ল আৰু ইয়াত দেখিছেনে চব্জি চালাড আচাৰ চাটনি নেমু আলু পিটিকা আৰু মই অৰ্ডাৰ কৰিছিলোঁ অমলেট আমাৰ অমলেটো আহি গ'ল দালি দিছে আৰু দিছে ফুলকবিৰ এখন তৰকাৰী খাবলৈ খুবেই ভাল লাগিছিলে আৰু এইফালে মিষ্টাৰ ৰৈয়ে থকা নাই দেই ফ্ৰেণ্ডছ দুপৰীয়া ভাতকেইটা খাই বৈ অকণমান জিৰণি ল'লোঁ আৰু এতিয়া 3:30 বাজি গৈছে দেখিছেনে এয়া মই ওলাই মেলি এফালে যাবলৈ ৰেডি হৈ আছোঁ আমি যাম এতিয়া তৈল নগৰী দুলীয়াজানলৈ তাতে অইল ইণ্ডিয়া লিমিটেড আৰু অসম সাহিত্য সভাৰ উদ্যোগত গ্ৰন্থমেলা পাতিছে লগতে কবি সন্মিলনৰো আয়োজন কৰিছে তাতে মোৰ মানুহজনকো কবিতা পাঠ কৰিবলৈ আমন্ত্ৰণ জনাইছে এতিয়া তালৈকে যাবলৈ ৰেডি হৈ আছোঁ আৰু আমাৰ লগত আৰু এজন ব্যক্তি যাব একেবাৰে তাত গৈহে আপোনালোকক পুনৰ লগ পাম এয়া আমি গৈ আছোঁ দেই তৈল নগৰী দুলীয়াজান ফাইনেলি আমি আহি পাই গ'লোহি দুলীয়াজান বিহুতলী আৰু ইয়াতে অনুষ্ঠিত হৈছে ষষ্ঠদশ দুলীয়াজান ৰাষ্ট্ৰীয় গ্ৰন্থমেলা হীৰক জয়ন্তী বৰ্ষ হয় এইটো আৰু মই এয়া আপোনালোকক গ্ৰন্থমেলাৰ বিপণীসমূহ দেখাই দিছোঁ এবাৰ
আৰু ইয়া মূল মঞ্চত ডাক্তৰ প্ৰণয় ফুকন ছাৰে অত্যাচাৰ কৰিছিল, তাৰ পিছত খাটনি ধৰিছিল। দেৱতা শত্ৰুৰ মানুহ, মানুহ শ্ৰেষ্ঠনে দেৱতা, ঈশ্বৰকে দুবিধাত পেলাইছো। কি সুন্দৰ কৌশলেৰে ঈশ্বৰক আমি ব্লেকমেইলিং কৰিছো। এইবাৰ আমাৰ সকলোৰে মনৰে কথা, ঈশ্বৰ ঈশ্বৰ বুলি পৃথিৱীত যিখিনি চলিছে, মানুহে সৃষ্টি কৰা ঈশ্বৰ ঈশ্বৰ আছে, কোনোবা এজন হয়তো পৃথিৱীৰ ঈশ্বৰ আছে, এই বিশ্বজগতৰ ঈশ্বৰ আছে। যোৱাৰ অনা কবি ডাক্তৰ প্ৰণয় ফুকন দা, তেখেতক আদৰণি জনাবলৈ আমি সদস্যসকলক অনুৰোধ জনাইছো। প্ৰণয় ফুকন দাই লিখিছে, হে দীক্ষিত পাঠক, মই এটা ঘোষণা কৰিব খুজিছো, মই আৰু কবিতা নিলিখো। এই সম্পৰ্কে আমি নিশ্চয় আজি প্ৰণয় ফুকন দাৰ পৰা শুনি আমি উদযাপন সমিতিৰ কবি সন্মিলনৰ সভাপতি পবিত্ৰ বৰ ঠাকুৰক তেখেতক এটি স্মাৰক প্ৰদান কৰিবলৈ অনুৰোধ জনাইছো। তুলিকাত ৰহন সানি ৰাসোৎসৱৰ মেলা পাতো, দিগন্ত পোহৰৰ সৈতে জীৱনৰ তাবিজ, অন্ধবিশ্বাসত ডুব যায় মোৰ মাংস পেশী, ক্ৰমত হেৰাই যায় সৰ্বত্ব দেহ, কফিনত বাচি থকাৰ চৰম হেঁপা, অ মোৰ বেপেৰুৱা যন্ত্ৰণা কাতৰ পণ্য অংগ, তই বিবেকহীন হৈ ইতিবাচ কমপ্লেক্সত ভুগ, মই তোক হেৰুৱাব বিচৰা, তই মোক হেৰুৱাব বিচৰা, মোক মানুহ হৰ ৰাষ্ট্ৰত বিপ্লৱক সমৰ্থন কৰ, তই মোক হেৰুৱাব বিচাৰ, মোক মানুহৰ ৰাষ্ট্ৰত বিপ্লৱক সমৰ্থন কৰ, হাঁহি হাঁহি তই পাহৰ নিজ আৰু মোক, চিত্তাৰ কৰি আকাশৰ পৰা উফৰি পৰো, শব্দবোৰত ওলমি ৰয় মোৰ মৃত্যু যন্ত্ৰণা। ফ্ৰেণ্ডছ, আমি দুলীয়াজনৰ পৰা আহি এইমাত্ৰ ঘৰ পালোহি, আৰু আহিয়েই কাপোৰ কানি সলাই মেলি হাত মুখ ধুই ফ্ৰেছ হৈ ললোঁ, আৰু এতিয়া 11:30 বাজিছে। আমি ৰাতিৰ ভাত দুলীয়াজনতে খালোঁ, খুব ভাল লাগিলে, কবিতাৰ অনুষ্ঠানটো খুবেই ভাল লাগিলে, আৰু তাতে যিহেতু গ্ৰন্থমেলা হৈছিলে, কিন্তু গ্ৰন্থমেলাত ঘূৰিবলৈ আমি সময়েই নাপালোঁ, যিহেতু আহিব হ'লেই ৰাতি বহুত মানে বহুত ঠাণ্ডা দিনত যিহেতু সোনকালে গভীৰ ৰাতি হোৱাৰ নিচিনা লাগে সেইকাৰণে, আৰু আমি দুলীয়াজনৰ পৰা ডিব্ৰুগড় আহি পাওঁতে 1 ঘণ্টা লাগিলে, আৰু এতিয়া খুব ভাগৰ লাগিছে, এতিয়া শুওঁ আৰু ভাবিছোঁ আজিৰ ব্লগটো মই ইমানতে সামৰণি মাৰোঁ। আপোনালোক সকলোলৈকে দীপাৱলীৰ ইচ্ছা জনাইছোঁ, দীপাৱলী পোহৰে আপোনালোকৰ জীৱনটো যেন পোহৰাই তোলক তাকে কামনা কৰিছোঁ, আৰু আজিৰ ভিডিঅ'টো ইমানতে সামৰণি মাৰিছোঁ। ধন্যবাদ।